নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ অন্য টি ভিডিঅ'লৈ। আজি খুব ধুনীয়া ডিজাইন এটা লৈ আহিছোঁ। এই ডিজাইনটোত যিটো চিলাই কৰিম সেই চিলাইটো হয়তো সকলোৱে জানে, একেবাৰে উজু চিলাই। কিছুমান চিলাই জানিলেও সেই চিলাইবোৰ বেলেগ এটা পদ্ধতিত কৰিলে বেলেগ এটা ডিজাইন হৈ পৰে, খুব ধুনীয়া হয়। এতিয়া আপোনালোকে এই ডিজাইনটো চাদৰ মেখেলাটো কৰিব পাৰিব বা অন্য কাপোৰতো কৰিব পাৰিব। চিলাইটো কৰিবলৈ মই এংকৰ গুলি ব্যৱহাৰ কৰিছোঁ। ইয়াত মই তিনিটা গুলি লৈছোঁ, নীলা, ক'লা আৰু কমলা ৰঙৰ। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আহকচোন। ফাৰ্ষ্টতে আপোনালোকে এনেকুৱা ৰাউণ্ড এটা আঁকি ল'ব। এই ৰাউণ্ডটো আপোনালোকে বাৰটা ভাগ কৰিব, সমানে সমানে বাৰ ভাগ কৰি ল'ব। তাৰপৰা এনেকৈ সৰু সৰুকৈ ডট দি ল'ব। এতিয়া আহকচোন চিলাইটো কৰি যাওঁ। প্ৰথমে ক'লা ৰঙৰ সূতাৰে আৰম্ভ কৰিছোঁ। এই সূতাডাল আপোনালোকে দুডালকৈ ল'ব, বাকী সূতাবোৰ মই এডালকৈ ল'ম। এডাল কিয় দুডালকৈ লৈছোঁ আপোনালোকে পিছতহে ধৰিব পাৰিব। এয়া মই গোটেই ৰাউণ্ডটোত বাৰটা ভাগত বাৰডাল সূতা টানি ল'লোঁ আৰু মিডল পইণ্টটোতে এনেকৈ বান্ধি লৈছোঁ। ইয়াৰ পিছত বেজীটো মই এনেকৈ উভতাই লৈছোঁ আৰু দুডাল সূতাৰ তলেদি ভৰাই নিম। আকৌ এতিয়া আগৰ এডাল আৰু নতুনকৈ এডাল ল'ম, এই দুডালৰ তলেদি ভৰাই নিম। আকৌ প্ৰথমৰ এডালে আকৌ পিছৰ নতুন এডালে লৈ পিনি ভৰাই নিব লাগিব। এনেকৈ দুডাল দুডালকৈ ভৰাই গৈ থাকিম। এইটো চিলাই মই ইমানতে সামৰি দিছোঁ। এতিয়া কমলা ৰঙৰ সূতাৰে কৰি যাম। এতিয়া মই তিনিডাল সূতাত কৰিম, এডাল ওপৰ এডাল তল কৰি যাম। এইটো চিলাইও ইমান দখলৈকে কৰিম। এতিয়া বেজীটো সূতাখিনিৰ মাজেদি ভৰাই বেজীটো তললৈ ভৰাই দিম। এইটো চিলাই দিয়ে বাকী থকা কেইডালতো কৰিব লাগিব। এই তিনিডালত কৰিব লাগিব, তাৰপিছত এই তিনিডালত, তাৰপিছত আকৌ এইকেইডালত, এনেকৈ গোটেইকেইটা ভাগ মই কৰি ল'লোঁ। এয়া চাওক, এতিয়া প্ৰথম ৰাউণ্ডটো কৰোঁতে যে কোলা সূতাডাল দুডলীয়াকৈ দিছিলোঁ, সেই দুডাল সূতাত মই কৰিম। এইটোতো মকৰা চিলাইৰ দৰে কৰিব লাগিব, এডাল তল এডাল ওপৰ কৰি যাব লাগিব। এই দুডাল সূতাতে কৰিব লাগিব। এইডোখৰত মই নীলা ৰঙৰ এংকৰ গুলিৰে কৰিছোঁ। এয়া সূতা দুডালৰ মাজেদি বেজীটো লাহেকৈ ভৰাই পিনি এই দুডালৰ ভিতৰতে কৰিব লাগিব।
ইয়াত মই এডালে কৰি দেখুৱালো আপোনালোকে বাকি থকা কেডাল এনেকৈ কৰি পেলাব তাৰপিছত ইয়াৰ ওপৰত মই আকৌ কমলা ৰংটোৱে কৰিম এই নীলাৰ ডিজাইনটোৰ ওপৰতে মই কমলা ৰঙৰ সৰু সৰু ফ্ৰেঞ্চ নট এটা এটা কৰি দিম বেজিটো তলফালৰ পৰা ওপৰলৈ ভৰাই ল'ব লাগিব তাৰপিছত সূতাডালত বেজিটো তিনিপাক বা চাৰিপাক দি আকৌ বেজিটো তললৈ ভৰাই দিলে এটা ফ্ৰেঞ্চ নট হৈ যায় ধুনীয়া এটা বিন্দি নিচিনা হয় এনেকৈ মই গোটেইকেইটা কৰি পেলাম এয়া মোৰ চিলাইটো কৰি হৈ গৈছে দেখিছেনে আপোনালোকে কিমান ধুনীয়া লাগিছে এই ডিজাইনটো একেবাৰে জনা চিলাইবোৰে কৰিছোঁ ইয়াত মই মাজৰ স্পাইডাৰ ৱেব চিলাইটো দিছোঁ আৰু এইডোখৰত মই স্পাইডাৰ চিলাইটো দিছোঁ তাৰপাছত এইটো স্পাইডাৰ চিলাই তাৰপাছত সৰু সৰু গুটিবোৰ এইবোৰ ফ্ৰেঞ্চ নট দি দিছোঁ একেবাৰে সকলোৱে জনা চিলাই এতিয়া এই ডিজাইনটো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে চাইছে মোৰ এই ভিডিঅ'টো তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ ধন্যবাদ।